হয় ফ্ৰেণ্ডসকল, আজি আপোনালোকক এনেকুৱা এটা এপ শ্বেয়াৰ কৰিম যিটোৰ সহায়ত আপুনি ফ্ৰীত ৰিচাৰ্জ কৰিব পাৰিব 198। মই আৰু আপোনালোকক ইয়াতে প্ৰমাণ কৰি দেখুৱাই দিম যে মই কেনেকৈ ৰিচাৰ্জ কৰিছোঁ আৰু এইটো বিষয় লৈ মই অলৰেডি ভিডিঅ' এটা বনাইছিলোঁ। তো আপোনালোকে যদি সেই ভিডিঅ'টো চোৱা নাই চাব পাৰে। মই আপোনালোকক আজি প্ৰুফ কৰি দেখুৱাম, প্ৰথমত দেখুৱাম, মই ৰিচাৰ্জ কৰি দেখুৱাম যে ৰিচাৰ্জ কৰিব পাৰিনে নাই। আপুনি সকলো চিমতে ৰিচাৰ্জ কৰিব পাৰিব, জিঅ', আইডিয়া, বোডা, এয়াৰটেল, যিকোনো চিমতে আপুনি ফ্ৰীত ৰিচাৰ্জ কৰিব পাৰিব। তাৰ বাবে আপুনি অলপ কাম কৰিব লাগিব, কিয়নো আপোনাক কোনেও এনে ফ্ৰীত ৰিচাৰ্জ নিদিয়ে, কিন্তু আপুনি অলপ সময় কাম কৰিলে আপুনি ৰিচাৰ্জ কৰিব পাৰিব। তো আপোনালোকে কেনেকৈ এই ৰিচাৰ্জটো কৰিব পাৰিব মই প্ৰথমত আপোনালোকক প্ৰুফ দেখুৱাই দিম, ৰিচাৰ্জ কেনেকৈ কৰিব লাগে আৰু কৰিব পাৰিনে নাই। আৰু তাৰপিছত মই আপোনালোকক দেখুৱাম যে আপুনি কেনেকৈ এপছটো ইনষ্টল কৰিব আৰু আপুনি কেনেকৈ ইউজ কৰিব। তো ফ্ৰেণ্ডসকল, ব্লগ মই আপোনালোকক জাষ্ট দেখুৱাই দিম আপোনালোকে কেনেকৈ কৰিব। চ' মই এমছেট ব্ৰাউজাৰটো অ'পেন কৰিম। চ' মই এমছেট ব্ৰাউজাৰটো অ'পেন কৰিলোঁ। মই প্ৰথমতে আপোনাক ৰিচাৰ্জ কৰি দেখুৱাইছোঁ। চ' ওপৰফালে আপোনালোকে দেখুৱাব পাৰিছে এইটো, ইয়াতে মই ক্লিক কৰি দিম। মই আপোনালোকৰ সন্মুখতে ৰিচাৰ্জ কৰি দেখুৱাই আছোঁ মই কি কৰিব পাৰিম। অলৰেডি মই আপোনালোকক দেখুৱাই আছোঁ মই কিমান টকা পাইছোঁ ইয়াৰ পৰা, আৰু মই দেখুৱাই আছোঁ। চ' ফ্ৰেণ্ডসকল, মই অলৰেডি 251 টকা ৰিচাৰ্জ এটা কৰিছিলোঁ কেইদিনমান আগতে। আপোনালোকে কি জানে, বহুতে ভিডিঅ' চাইছে, বেছি মানে চোৱা নাই, কিয় নাজানো। চ' আপোনালোকেও কিন্তু এনেকৈ ফ্ৰীত ৰিচাৰ্জ কৰিব পাৰিব। মই আজি আপোনালোকক 198 ৰিচাৰ্জটো কৰি দেখুৱাম। চ' মই ইয়াতে কি কৰিম, ৰিচাৰ্জ ফৰ যিটো লিখা আছে ইয়াতে পইণ্টত ক্লিক কৰি দিব লাগিব। ক্লিক কৰি দিলোঁ, ইয়াতে টপ আপত ক্লিক কৰি দিম, ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ পিছত লগে লগে ইয়াতে কি আছে, ৰিচাৰ্জ 1 ইয়াৰ্ছ উইয়ে বুলি লিখাইছে, জাষ্ট অ'কেত ক্লিক কৰি দিব লাগিব। অ'কেত ক্লিক কৰাৰ লগে লগে চাওক ইফালে মোৰ মেছেজো আহি গৈছে। চ' ইয়াতে ক্লিক কৰি দিম। চ' ইয়াৰ লগে লগে আমাৰ যিটো ৰিচাৰ্জৰ কনফাৰ্ম মেছেজ সেইটো আহি গৈছে, ইয়াতে দেখিবলৈ পাইছে ইয়াতে। চ' এইটো কনফাৰ্ম মেছেজ আহি গৈছে। চ' আৰু এটা মেছেজ আহিব, অলপ সময় ৱেইট কৰিম, যিটো আমাৰ জিঅ'ৰ তৰফৰ পৰা আহিব সেইটো মেছেজলৈ মই অলপ ৱেইট কৰিম। চ' ফ্ৰেণ্ডসকল, ফাইনেলি আমাৰ যিটো মেছেজ আহি গৈছে, চ' এইটো দেখিবলৈ পাইছে, মেছেজটো আপোনালোকক দেখুৱাইছোঁ। এইটো জিঅ' ৰিচাৰ্জৰ যিটো জিঅ' পে' বুলি লিখা আহিছে, আপোনালোকে নিশ্চয় দেখুৱাইছে, মই দেখুৱাই আছোঁ। চ' ফ্ৰেণ্ডসকল চাওক, এইটো 198ৰ যিটো ৰিচাৰ্জ হৈ গৈছে। আপোনালোকেও সকলোৱে কৰিব পাৰিব, সকলো চিমতে হয়। আৰু এইটো মোৰ নাম্বাৰ আপোনালোকে দেখিবলৈ পাইছে। এনেকৈ আপোনালোকেও কিন্তু নিজেও এনেকুৱা ৰিচাৰ্জ ফ্ৰীতে কৰিব পাৰিব। চ' ফ্ৰেণ্ডসকল, আপোনালোকে এতিয়া কেনেকৈ এপছটো ইনষ্টল কৰিব সেইটো মই আপোনালোকক দেখুৱাইছোঁ, আৰু কেনেকৈ ডাউনলোডিং কৰিব। চ' ফ্ৰেণ্ডসকল, মই বেলেগ এটা মোবাইলত দেখুৱাইছোঁ। চ' ফ্ৰেণ্ডসকল, মই আহি গ'লোঁ ব্লেক এটা মোবাইলত, মোৰ ফ্ৰেণ্ডৰ মোবাইলত। চ' আপোনালোকক এতিয়া দেখুৱাই দিম আপোনালোকে কেনেকৈ কৰিব লাগিব। আপোনালোকে কি কৰিব, আপোনালোকৰ মোবাইলৰ প্লে' ষ্ট'ৰত যাব, প্লে' ষ্ট'ৰত যাই লিখিব এমছেণ্ট ব্ৰাউজাৰ বুলি লিখি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত এনেকুৱা আহি যাব এমছেণ্ট ব্ৰাউজাৰ। চ' মই অলৰেডি ইনষ্টল কৰি ৰাখিছোঁ যাতে ভিডিঅ'টো দীঘল হৈ নাযায়। চ' তাৰপিছত আপোনালোকে কি কৰিব, অ'পেন বুলি মাৰিব। অ'পেনত মাৰাৰ লগে লগে কি কৰিব, তলৰ ফালে আপোনালোকে চাবলৈ পাইছে এইটো যিটো আহিছে, ইয়াতে প্ৰথমত ইউ হেভ এ প্ৰম' কোড, ইয়াতে এটা ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা আহিব, আহি অহাৰ লগে লগে আপোনালোকে কি কৰিব, মাৰিব লাগিব B9CDK8R7 হৈ গ'ল, 9CDK8R7 মাৰি আপোনালোকে কি কৰিব, ইয়াতে এপ্লাই আছে, এপ্লাইত আপোনালোকে দেখিবলৈ পাইছে এইটো এপ্লাই, এপ্লাইত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে তাৰ ওপৰফালে দেখিবলৈ পাইছে ইয়াতে ফোন নাম্বাৰ বুলি লিখা আছে, আপোনালোকে কি কৰিব, ইয়াতে ফোন নাম্বাৰটো বহাই দিব লাগিব। চ' মই ফোন নাম্বাৰটো বহাই দিয়া, আপোনালোকে নাম্বাৰটো বহাই ইয়াতে দেখিবলৈ পাইছে ভেৰিফাই বুলি লিখা আছে, আপোনালোকে কি কৰিব, ভেৰিফাইত ক্লিক কৰি দিব। চ' নাম্বাৰটো বহাই ইয়াতে ভেৰিফাই নাম্বাৰ বুলি দেখিবলৈ পাইছে, জাষ্ট ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াতে কণ্টিনিউ আৰু নট নাও দেখুৱাব, আপোনালোকে কণ্টিনিউত ক্লিক কৰি দিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকে এলাউ কৰি দিব, এলাউ কৰাৰ পিছত এটা মেছেজ আহিব। তাৰপিছত ঠিক এনেকুৱা দেখুৱাব, ৰবট নাও বুলি এনেকুৱা আহিব। অহাৰ পিছত এতিয়া এটা OTP আহিব, অট'মেটিক লৈ ল'ব। লোৱাৰ পিছত আপোনালোকে জাষ্ট কনফাৰ্মত ক্লিক কৰি দিব। কনফাৰ্মত ক্লিক কৰাৰ পিছত আপুনি যিটো চিমেৰে, তাৰমানে যিটো
অপারেটরে মানে আপনার জিও হলে জিওত ক্লিক করবো, আইডিয়া এয়ারটেল যেটু আছে আপনার সেইটোত ক্লিক করে দিব। মোর এই জিও নম্বর মানে জাস্ট জিওত ক্লিক করে দিম। তারপর আহিব স্টেট সিলেক্ট করবলে আমার অসম, আমি আসামত ক্লিক করে দিম। ক্লিক করার পিছত এতে ফিনিশ অ্যাপত ক্লিক করে দিম। ক্লিক করার লগে লগে আমার কাম সম্পূর্ণ হয়ে গেল, ইয়াতে দেখাই আছো। সো আপনাদের ইয়ারপর কেনে পয়েন্টব হেৰি কৰিব পাৰিব মই আগতে দেখাইছোঁ। আৰু এটা আপোনালোকে সহজতে কৰিব পাৰিব, চাওক এনেকুৱা কৰিলে আপুনি 75 পইণ্ট অলৰেডি পাই যাব। তাৰপিছতো আপোনালোকে পাব, ইয়াৰ পৰা আপোনালোকক আপোনাৰ ফ্ৰেণ্ডলৈ ৰেফাৰ কৰিব পাৰিব। চ' কেনেকৈ ৰেফাৰ কৰিব মই দেখুৱাই আছোঁ। ইয়াতে ওপৰফালে চাওক ইৰাণ বুলি লিখা আছে, ইৰাণ 25,000 পইণ্ট, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি কি কৰিব, এইটো যিটো লিখা আছে হোৱাটছআপ বুলি, আপুনি হোৱাটছআপৰ জৰিয়তে আপোনাৰ ফ্ৰেণ্ডক আপুনি সেন্ড করব পারে। তারপর যদি ইনস্টল করে 5 দিন পিছত আপনি পাই যাব 25, আপনি পাই যাব। সো ফ্রেন্ড সকল আপনাদের এনে করলে 100% পাই যাব। সো ভিডিওটা এখানে, আর আপনাদের কেন করব লাগে মই অলরেডি আগতে দেখাই দিছো। সো আজিলে মানে আকৌ লগ পাম নতুন ভিডিও লৈ। ফ্রেন্ড সকল আশা করো আপনার ভিডিওটা নিশ্চয় ভাল লাগেছে। যদি ভাল লাগে তেনেহলে মোর চ্যানেলটো সাবস্ক্রাইব করে দিয়ক, কেন এনেকা নতুন নতুন ভিডিও মই আপনার কারণে সদায় লই আহি থাকিম। আর এতালেকে যদি ভিডিওটো লাইক করা নাই প্লিজ লাইক করে দিয়ক, আর চ্যানেলটো সাবস্ক্রাইব করবলে নাপাহরিব। ফ্রেন্ড সকল আজিলে ইমানে, আকৌ লগ পাম নতুন ভিডিও লৈ। জয় অসম।